জোৰোণ শেষ হ'ল এতিয়া জোৰোণ বিয়া একেলগে আছিলে আমাৰ আৰু এতিয়া জোৰোণ গ'ল জোৰোণ যোৱাৰ পিছত এতিয়া বিয়াৰ কাৰণে ৰেডি হৈছে তাইখিনি অকণমান দেখাই দিলোঁ আকৌ কলপুলি চাকি বন্তি এনেকৈ ঘৰতে দিছিলে নিয়ম সকলোখিনি কৰা হৈছিলে অলপ অলপকৈ শ্ৰাদ্ধ মই ভিডিঅ' কৰা নহ'ল সেইকাৰণে দিয়া নহ'ল আৰু এতিয়া তাইক গা ধুৱাইছে গা ধোৱাৰ অকণমান নিয়ম কৰিছে তাতেই এনেকৈ গোটেইবিলাকে লগ হৈ তাইক অকণমান মাহ হালধিৰে গা পা ধুৱাই দি আছে তাত বেছি এটা নিয়ম কৰা নাই অকণমান অকণমান নিয়মখিনি ৰাখিছে গোটেইখিনি কাৰণ একেদিনাই হ'লে অকণমান দিগদাৰ হৈ যায় গোটেইখিনি কৰা এতিয়া গা পা ধুই তাই পুৰা ৰেডি চেডি হৈ উঠি গোটেইবিলাকৰ লগত এনেকেই ফটো উঠি আছে এতিয়া একেবাৰে তাই মেইন চেটেই পিন্ধিছে কাৰণ দৰা আহিবই অকণমান পিছত কাৰণে দাঁত খশ্ৰী আছে আৰু মাংস খালে আছে দাগাৰ পেহী সৰু পেহী বাইদেউ অ গৈছোঁ ৰ মোক কেনেকুৱা লাগিছে কবচোন ময়ো অকণমান এনেকে ফুল চুল লগাই ষ্টাইল মাৰিছো আৰু কাৰণ কইনাৰ বায়েক যে অকমানটো ষ্টাইল কৰিবই লাগিব ন সেইবাবে ময়ো অকণমান ষ্টাইল কৰি কিনে এনেকে অকণমান পচ চজ দি আছো আৰু ভিডিঅ' বনাই আছো কিবা কৰি আছো চবেই এনেকে ফটো উঠি আছে ভণ্টিৰ লগত মাহী মামী ইহঁতে এতিয়া ভাত দি আছে আৰম্ভণি এয়া কাৰণ দৰা আহি পোৱা নাই যাতে ৰখি থকা নাই সকলোকে ভাত দি আছে আমাৰ ৰিচিপশ্যনটো দিনতে আছিলে যাতে আৰম্ভণি কৰিয়ে দিলে সেয়া মাও এনেকৈ চবৰে খবৰ লৈ আছে ধুনীয়াকৈ চবেই কি হ'ল কি হ'ল লাজ লাগি তাই মই চাব লাগিব তাৰপিছত দৰা আহিলে কাৰণ মোৰ ভিডিঅ' বহুত মাজত এৰি গৈছোঁ কাৰণ বনোৱা নহ'লেই মই ইফালে লাগি থাকিলোঁ কিবা কিবি কামত আৰু এনেকৈ এতিয়া বিয়াও হৈ আছে বিয়া চিয়া হৈ গ'ল চব শেষ হৈ গ'ল এতিয়া ভণ্টি যাবলৈ ওলাইছে এইখিনি সময় বৰ কষ্টদায়ক সময় এনেকৈ ওলাইছে তাই যাব সঁচাকৈ বহুত বেয়া লাগিছিল কাৰণ তাই আমাৰ ঘৰৰ সৰু আছিল আৰু বহুত মৰমৰ আছিল এতিয়া তাই এনেকৈ ওলাইছে যাবলৈ